ছত্তিশগড়ৰ গভৰ্ণৰ হিচাপে নিযুক্তি দিছে। অফিচিয়েল যিখন লেটাৰ সেই লেটাৰখন এতিয়ালৈ অহা নাই, কিন্তু গভৰ্ণৰ হাউচৰ পৰা মোক কনফাৰ্ম কৰিছে ছত্তিশগড়ৰ। সেইকাৰণে আপোনালোকৰ মাজত এই শাৰীৰ কথা ক'বলৈ কৈছোঁ। আজি যি প্ৰথমতে মই অদুনৰ বিলুপ্ত মঙলদৈ সমষ্টিৰ ৰাইজক মই ধন্যবাদ দিছোঁ, কাৰণ তেওঁলোকে মোক প্ৰথম সংসদলৈ যোৱা সুবিধা কৰি দিছিল। আৰু তাৰপিছত সমগ্ৰ অসমৰ কাৰ্যকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই কাৰ্যকৰ্তাসকলে মোৰ লগত লাগি আমাৰ লগত থকা বহু আছে। আজি হয়তো এজনৰ নাম ক'লে আনজনৰ নাম কোৱা নহ'ব, সেইকাৰণে বেয়া পাব, কিন্তু বহু লোকৰ প্ৰচেষ্টাত ভাৰতীয় জনতা পাৰ্টি 16 আৰু 21 চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছে। আৰু এই যুদ্ধত আমিও এজন কেতিয়াবা যদি যোদ্ধা আৰু কেতিয়াবা সেনাপতি আছিলোঁ। আমি একেলগে এই যুদ্ধ কৰিছিলোঁ, বহুতো বিপৰীত পৰিস্থিতিত কাম কৰিছিলোঁ। আৰু মোৰ সময়তে যেতিয়া মই সভাপতি আছিলোঁ 4জন সাংসদ পাইছিলোঁ। আৰু বহুতে এইটো নাজানে যে নৰ্থ কাছাৰ হিলছত মোৰ সময়তে ভাৰতীয় জনতা পাৰ্টি লেড মানে তাত আমি কৰিছিলোঁ। সেই কথাটো বহুতে আজি মিডিয়াত নকয়। গতিকে আমাৰ যিটো উত্থান আছে, এই উত্থানটো ক্ৰমাগতভাৱে হৈ আছে। ইয়াত সকলোৰে সহযোগ আছে, সকলোৰে কাম আছে, আৰু সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টি আহিছে। আৰু বৰ্তমান মোদীজীৰ নেতৃত্বত একেবাৰে আমাৰ চৰকাৰখনৰ বিকাশ হ'বলৈ গৈছে, আৰু ইয়াতো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত বিকাশ হৈছে। এই বিকাশৰ সমভাগী মই হৈছোঁ, আৰু দলে মোক যথেষ্ট দিছে, আৰু আজি মোক যিটো সন্মান দিলে সেই সন্মানটো মই ভবা নাছিলোঁ। মোৰ এটা ড্ৰিম আছিলে সাংসদ হোৱাৰ, কাৰণ মই বিধায়ক হ'বলৈ ইমান বেছি চেষ্টা কৰা নাছিলোঁ, আৰু সাংসদ মই হ'লোঁ। আৰু সাংসদ হোৱাৰ পাছত টিকেট, যেতিয়া সাংসদৰ পাছত মোক টিকেট দিয়া নাই, তথাপিতো মই দলৰ কাম সদায় কৰি গৈ আছোঁ, কাৰ্যকৰ্তা হিচাপে মই কাম কৰি গৈছোঁ। আৰু এতিয়া যি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি দায়িত্ব দিছে, ছত্তীশগড়ৰ নিচিনা এখন মিনাৰেল ৰিচোৰ্চ ষ্টেট আছে, ছত্তীশগড়ৰ নিচিনা এখন ঠাইত, এখন ডাঙৰ ষ্টেটত মোক দিছে, যিটো মই ভবাই নাছিলোঁ। সেইকাৰণে মই নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ দলৰ যি নীতি নিৰ্ধাৰণ কৰিছে, আমাৰ নাড্ডাজী ডাঙৰীয়া, বি এল সন্তোষ ডাঙৰীয়া, সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে, আৰু মই হাজাৰ হাজাৰ যি কাৰ্যকৰ্তা আছে সেই কাৰ্যকৰ্তাৰ নামত মোৰ এই যিটো আজি গভৰ্ণৰশ্বিপ মই পাইছোঁ সেইটো উচৰ্গা কৰিছোঁ। বিজেপিত নিষ্ঠা আৰু ধৈৰ্য প্ৰাসংগিকতা বহুখিনি এতিয়া আপোনাৰ ক্ষেত্ৰতো দেখা গ'ল। চাওক, ৰাজনীতি কৰিলে নিষ্ঠা আৰু ধৈৰ্য লাগিব। আমি ৰাজনীতি কৰিছোঁ এটা নিষ্ঠাৰে কৰিছোঁ, আদৰ্শগতভাৱে কৰিছোঁ, আৰু আদৰ্শগতভাৱে কৰি থাকিলে দলে নিশ্চয় তেওঁলোকৰ কথা চিন্তা কৰিব। আৰু যদি আদৰ্শৰ পৰা বিচ্যুত হৈ কিছু মানুহে যাই মেলি কৰে, সেইটো এটা টেম্পৰাৰী গেম। আজি অসমত 50 বছৰ ধৰি একে দলত কাম কৰা মোৰ আৰু হেমেন দাসৰ বাহিৰে ব্যক্তি নাই, এজনে এক্টিভ, তাৰ আগত হয়তো আছিলে, কিন্তু এতিয়া এতিয়াও এক্টিভ, মানে 92 বছৰতো হেমেন দাস কমিউনিষ্ট নেতা হ'লেও তেওঁ এক্টিভ আছে। মই আজি 74 চনৰ পৰা আজিলৈকে মই এক্টিভ আছোঁ। গতিকে এক্টিভ থাকিলে দলে নিশ্চয় চিন্তা কৰে, এইটো প্ৰমাণ আছে। আৰু আমি তেনেধৰণে বহুতক আমি দিছোঁ, আৰু আমাৰ দলৰ কাৰ্যকৰ্তাসকলৰ চিন্তা আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দ বা ৰাজ্যিক নেতৃবৃন্দ কৰে, ইয়াৰ প্ৰমাণ বহুতো আছে, আপোনালোকে জানে। গতিকে আজি এই ভাল দিনত এইখিনি ক'ব খুজিছোঁ।